Hello everyone, welcome back to the channel. So we have another illustration, which is the last illustration from the chapter Retirement Debt of a Partner, which is illustration 19 in my book, which might be something different in your book. It might be 18 or it might be 17. So I haven't brought the question with me. My question to honor আপোনালোকৰ বুকখন নিজে আপোনালোকে উলিয়াই লৈ যদি আপোনালোকে বুজি পাবলৈ বেছি সুবিধা হ'ব। ইলাষ্ট্ৰেশ্যন 19 একেবাৰে লাষ্টৰ ইলাষ্ট্ৰেশ্যনটো তাতে আপোনালোকক তিনিজন পাৰ্টনাৰৰ কথা কৈছে, যেনেকৈ মোহিত, চৌহান আৰু ৰাহুল। তাৰ ভিতৰত চৌহান বোলাজনে ঢুকাই গৈছে। তাহাঁতৰ ৰেচিঅ'টো আছিলে 2:1। তাহাঁতৰ কেপিটেল একাউণ্ট বনাবলৈ কৈছে আৰু তাহাঁতৰ এটা কৈছে যে শ্বেয়াৰ অফ গুডউইল ভেলিউড অন দ্য বেচিছ অফ থ্ৰাইছ দ্য এভাৰেজ অফ দ্য past 4 years প্ৰফিট। এইটো এটা কথা কৈছে, এডিশ্যনেল ইনফৰ্মেশ্যন। তাৰপিছতে কৈছে শ্বেয়াৰ ইন প্ৰফিটছ আপ টু দ্য ডেট অফ ডেট অন দ্য বেচিছ অফ এভাৰেজ প্ৰফিট ফৰ দ্য past 4 years। তো আমাৰ কিছুমান লাষ্ট 4 years আমাৰ যেনেকৈ প্ৰফিট হৈ আছিলে, সেই প্ৰফিটৰ বেচিছতে আমাক তেখেতৰ ডেটলৈকে যিমানখিনি প্ৰফিট আৰ্ণ কৰিছিলে সেইটো তেনেকৈ আমাক কেলকুলেট কৰিবলৈ কৈছে। তাৰপিছত আছে আমাৰ ইণ্টাৰেষ্ট অন কেপিটেল এট দ্য ৰেট অফ 12%। তাৰপিছতে আমাৰ কেইটামান বছৰৰ আমাৰ প্ৰফিটকেইটা দি দিছে, সেই প্ৰফিটকেইটা লৈ পেলাই আমি এভাৰেজ প্ৰফিট উলিয়াব লাগে। তাৰপিছতে কৈছে জইণ্ট লাইফ পলিচি এটা আছিলে, এমাউণ্টেড টু ₹1,25,000 আৰু সেইটো দিছে। তাৰপিছতে আমাক কৈছে সোহানছ লিগেল ৰিপ্ৰেজেণ্টেটিভ ৱেৰ টু পেইড দ্য এমাউণ্ট ডিউ। মোহিত এণ্ড ৰাহুল কণ্টিনিউ টু এজ পাৰ্টনাৰ্ছ বাই টেকিং অভাৰ সোহান শ্বেয়াৰ ইকুৱেলি। পিছত কি হৈছে, যেতিয়া সোহান মানে ঢুকাই গৈছে আফটাৰ হিজ ডেথ, আমাৰ যিজন এক্সিষ্টেণ্ট পাৰ্টনাৰ্ছ আছিলে যেনেকৈ মোহিত আৰু ৰাহুল, তাহাঁতি ইকুৱেলি তাহাঁতৰ নিজৰ প্ৰফিটছটো ডিভাইড কৰিব বুলি কৈছে। ৱৰ্ক আউট দ্য এমাউণ্টছ পেয়েবল টু সোহান লিগেল ৰিপ্ৰেজেণ্টেটিভ। চ' এতিয়া আমাক বনাব লাগে সোহানছ কেপিটেল একাউণ্ট। তাৰ আগতে আমাৰ কেইটামান ৱৰ্কিং নোটো থাকিব। ব'লক আমি এটা এটাকৈ আৰম্ভ কৰোঁ। ইয়াতে আপোনালোকে স্ক্ৰীণত হয়তো দেখিছে যে এভাৰেজ প্ৰফিট আমি লৈছোঁ 15,000, 17,000, 19,000 আৰু 13,000 ডিভাইডেড বাই 4, মানে লাষ্ট 4 বছৰৰ আমাৰ প্ৰফিটটো এভাৰেজ প্ৰফিট উলিয়াব কৈছে। চ' এইটো উলিয়াই আমি 64,000 ডিভাইডেড বাই 4 পালোঁ। তাৰপিছতে আমাৰ আহি গ'ল 16,000 ইনটু 3। এই ইনটু 3টো কেলৈ হৈছে মই আপোনালোকক কৈছোঁ, কাৰণ ইয়াতে যিটো পইণ্ট নম্বৰ বি কৈছে তাতে আমাক কোৱা হৈছে যে শ্বেয়াৰ অফ গুডউইল ভেলিউড অন দ্য বেচিছ অফ থ্ৰাইছ দ্য এভাৰেজ অফ দ্য past 4 years প্ৰফিট। মানে past 4 year প্ৰফিট যিমান আছিলে তাৰ থ্ৰাইছ কৰিবলৈ কৈছে। সেইকাৰণে আমি ইনটু 3 কৰি দিছোঁ। তাত আমাৰ আল্টিমেটলি ৰিজাল্টটো আহিছে 48,000। তাৰপিছতে আমাৰ যিজন পাৰ্টনাৰ সোহান, যিজন আমাৰ ঢুকাইছে, তেখেতৰ আমাৰ ঢুকুৱালৈকে যিমানখিনি প্ৰফিটৰ ভাগ, চ' সেইখিনি আমি উলিয়াবলৈ চেষ্টা কৰিছোঁ। তলত দেখিছে চাগে আপোনালোকে, মই লিখিছোঁ শ্বেয়াৰ অফ প্ৰফিট টিল ডেট। তাতে 64,000 ডিভাইডেড বাই 4 এভাৰেজ প্ৰফিট অফ দ্য লাষ্ট 4 years ইনটু 2.5 বাই 12। তাৰমানে তেখেত ঢুকাইছে আপোনাৰ জুনৰ 15 তাৰিখে। চ' সেইকাৰণে আমি এপ্ৰিল, মে' আৰু জুনৰ 15 তাৰিখলৈকে আমি ধৰিব লাগিব। চ' সেইকাৰণে আমি 2.5 বাই 12 কৰিছোঁ। আৰু 2/5টো মানে তেখেতৰ যিটো ৰেচিঅ' আছিলে, তেখেতৰ যিটো শ্বেয়াৰ আছিলে, চ' সেইটো শ্বেয়াৰ একৰ্ডিং আমি কৰি দিছোঁ। আল্টিমেটলি আমি পাইছোঁ 1333। চ' সেইটো আছিলে শ্বেয়াৰ অফ প্ৰফিট আনটিল ডেট। এতিয়া তাৰপিছত আমি সোহানছৰ যিটো শ্বেয়াৰ অফ গুডউইল আছিলে, চ' আমি সেই গুডউইলৰ ভাগটো আমি উলিয়াবলৈ জানিব লাগিব। চ' গুডউইলৰ ভাগটো আমি উলিয়াবৰ কাৰণে প্ৰথমতে আমি কি কৰিছোঁ, যিটো তেখেতৰ আছিলে এভাৰেজ প্ৰফিটটো আমাৰ যিটো ওলালে, এভাৰেজ প্ৰফিটৰ পৰা আমি তাৰ ভাগটো যিটো আছিলে, যিটো 2/5 আছিলে, তাহাঁতৰ আল্টিমেট ৰেচিঅ'টো আছিলে 2:1। মোহিত, সোহান আৰু ৰাহুল, যিহেতু আমি সোহানৰ উলিয়াইছোঁ সেইকাৰণে 2/5 অফ 48,000। 48,000টো আমি ক'ৰ পৰা পাইছিলোঁ, সেইটো আমাক কোৱা হৈছিল যে শ্বেয়াৰ অফ গুডউইল ভেলিউড অন দ্য বেচিছ অফ থ্ৰাইছ দ্য এভাৰেজ অফ দ্য past 4 year প্ৰফিট। আমাৰ লাষ্ট যিমান 4 বছৰ প্ৰফিট আছিলে সেইটো ডিভাইডেড বাই 4 আৰু ইনটু 3 কৰিব লাগে। চ' সেইটো কৰি পেলাই আমি পাইছিলোঁ 48,000। চ' সেইকাৰণে আমি 48,000 ভৰাই দিছোঁ ইয়াত। চ' তাৰ উপৰিও আমাক কিছুমান এডিশ্যনেল ইনফৰ্মেশ্যন দিয়া হৈছিলে, যেনেকৈ ইণ্টাৰেষ্ট অন কেপিটেল দিছিলে, তাৰপিছতে জইণ্ট লাইফ পলিচি এনেকুৱা আছিলে। চ' আপোনালোকে দেখিছে স্ক্ৰীণত যে ইণ্টাৰেষ্ট অন কেপিটেল এট দ্য ৰেট অফ 12% মই ভৰাইছোঁ। তাতে 12/100 ইনটু 25,000, যিটো 25,000 আমাৰ সোহানৰ যিটো কেপিটেল আছিলে সেইটো আমি দি দিছোঁ, আৰু দি পেলাই ইনটু 2.5 বাই 12 দিছোঁ। আপোনালোকে হয়তো ইয়াতে অলপ কনফিউজন হ'ব পাৰে। 2.5 বাই 12 মানে এইটো যে তেখেত এপ্ৰিল, মে' আৰু জুনৰ যিহেতু 15 তাৰিখে তেখেত ঢুকাইছে, চ' সেইকাৰণে আমি সেইকেইদিনৰ আঢ়ৈ মাহ ধৰিছোঁ, 2.5 ডিভাইডেড বাই 12 কৰি দিছোঁ। চ' আমাৰ আল্টিমেট এনচাৰটো আহিছে ₹625 ইন দ্য নেম অফ ইণ্টাৰেষ্ট অন কেপিটেল। তাৰপিছতে আমাৰ আছিলে জইণ্ট লাইফ পলিচি, সেইটো এমাউণ্টেড টু ₹1,25,000, কিন্তু গোটেইটো তেখেতৰ নহয়। সোহানৰ শ্বেয়াৰটো আমি উলিয়াই লৈছোঁ, সেইটো আছে আমাৰ 2/5 ইনটু 1,25,000। চ' এইটো আহিছে আমাৰ ₹50,000। চ' এইখিনি বস্তু আমি ভৰাব লাগিব এটা এটাকৈ সোহানছ কেপিটেল একাউণ্টত। চ' এইখন হৈছে আমাৰ আল্টিমেট সোহানছ কেপিটেল একাউণ্ট, য'ত আমাৰ ক্ৰেডিট ছাইডে প্ৰথমতে দেখিছে আপোনালোকে বেলেঞ্চ বি দি পেলাই যিটো অপেনিং কেপিটেল আছিলে সোহানৰ, সেইটো 25,000 আমি ভৰাই দিছোঁ। তাৰপিছতে আমাৰ লাইবিলিটিজ ছাইডে থকা যিটো ৰিজাৰ্ভ ফাণ্ড আছিলে এমাউণ্টেড টু ₹25,000, সেইটো আমি সোহানৰ শ্বেয়াৰটো 2/5
কৰি পেলাই উলিয়াই পেলাই 10,000 rupees আমি তাত ভৰাই দিছোঁ তাৰপিছতে দেখিছে Mohit's capital 9600 Rahul's capital 9600 ভৰোৱা হৈছে হেতু একচুয়ালি এমাউন্টটো হৈছে সোহনৰ যেটো গুডউইলৰ এমাউন্ট আছিলে 19200 হেতু যেহেতু তেখেত ঢুকাই গ'ল এতিয়া দুজন পাৰ্টনাৰ্স Mohit আৰু Rahule তেখেতক কম্পেনসেট কৰিব লাগিব আৰু যেহেতু তেওঁলোকে কৈছে যে তেওঁলোক দুজনে যে তাহাঁতৰ প্ৰফিটটো ইকুৱেলি ডিস্ট্ৰিবিউট কৰিব সো হেতু কাৰণে দুইটাৰ মাজত Mohit আৰু Rahulৰ মাজত 9600 হৈছে সো আলটিমেটলি এনে তাহাঁতৰ টোটাল এমাউন্ট অফ গুডউইল অফ Sohan আছিলে 19200 rupees সো হেখিনি দিয়াৰ পৰি তাৰপিছত তেখেতৰ এপ্ৰিল মে জুনৰ 15 তাৰিখে যেহেতু ঢুকাইছে সো তেতিয়ালৈকে আমি প্ৰফিটটো ক্যালকুলেট কৰিলো সো তেখেতৰ প্ৰফিটটো আহিছে প্ৰফিট টিল ডেট 1333 আপুনি যাতে প্ৰফিট ব্ৰেকেটত সাসপেন্স বুলিও দি দিব পাৰে কিন্তু মই ইয়াতে প্ৰফিট টিল ডেট বুলি লিখা হৈছে আপোনালোকে হেতু লিখিব পাৰে তাতে 1333 ভৰাই দিছো তাৰপিছত আমাৰ যেটো জয়েন্ট লাইফ পলিচি অলপ আগত ওয়াৰ্কিং নোটটো মই আপোনালোকক দেখুৱালো তাৰে যেটো ভাগ আছিল সোহানৰ হেতু আমি ভৰাই দিছো যেনেকৈ 50000 rupees আছিল তাৰ পাছত আমি লাষ্টত ভৰাই দিছো ইন্টাৰেষ্ট অন ক্যাপিটেল এমাউন্টেড rupees 625 rupees সো হেতু আমি আহৰি মাহৰ কাৰণে ধৰিছো সো এইফালে আপোনালোকে ডেবিট সাইডে দেখিছে গুডউইল 12000 টকা আমি ভৰাইছো হেতু একচুয়ালি আমাৰ বেলেন্স শিটত থকা এসেট সাইডে এটা গুডউইল আছে 30000 rupeesৰ সো হেতু আমি সোহনৰ যেটো ভাগ তেখেতৰ 2/5 অফ 30000 12000 rupees তো আমি তাত ভৰাই দিছো আৰু যেহেতু তেখেতৰ ক্যাপিটেল একাউন্টৰ পৰা এটো একেবাৰে মাইনাস হ'ব বা ৰিটাৰ্ন অফ কৰি দিয়া হৈছে সো সেই কাৰণে এটো 12000 rupees তো আমি ডেবিট সাইডে ভৰাই দেখুৱাই দিয়া হৈছে তাৰ পিছত আমাৰ যেটো বেলেন্স কৰি যেটো ৰিমেইনিং বেলেন্স হেতু আমাৰ Sohan's এক্সিকিউটৰ একাউন্টৰ নামত 94158 rupees আমি ভৰাই দিছো সো এটোৱে আছিল আমাৰ আল্টিমেট ইলাস্ট্ৰেশন নাম্বাৰ 19 আই হোপ আপোনালোকে গুটেখিনি বুজি পালে মই যিমান পাৰো সিম্পলকৈ আপোনালোকক ক'বলৈ চেষ্টা কৰিলো আৰু যদি কিবা আপোনালোকৰ কিবা ডাউট আছে কিবা ইলাস্ট্ৰেশন কৰি দিব লগিয়া এনেকুৱা আছে বা কিবা এই কোৱেশ্চনটো যদি আপোনালোকৰ কিবা বুজি নোপোৱা থাকিলে আপোনালোকে মোক জনাব মোক কমেন্টত মই চেষ্টা কৰিম আকৌ হেতুকে আপোনালোকক আৰু সিম্পলকৈ বুজাবলৈ till then like the video subscribe for more simple explanations like this and I will see you in the next one thank you for watching